নমস্কাৰ। আজি বৰ এটা দুখ লগা দিন বুলি মই ভাবোঁ। আজি মোৰ বাইকখন যিখন 180 পালচাৰ বাইক 2013 চনত চাকৰি পোৱাৰ পিছতে মই কিনিছিলোঁ এখন বাইক। আজি বাইকখন বেচিব লগা হ'ল। বেচি দিলোঁ। খুব দুখ লাগিছে। মই আগে পিছে এনেকৈ কেতিয়াও মই মোবাইল এটাও বেছি পোৱা নাছিলোঁ। প্ৰথমবাৰৰ বাবে বাইকখন বেছি সঁচাকৈ আৱেগিক হৈ পৰিছোঁ। এয়া বাইকখন দিবলৈ যোৱা মুহূৰ্তৰ শেষ ভিডিঅ'টো মেমৰি হিচাপে ৰাখিলোঁ। দুখ লাগিছে, কিন্তু তাৰপিছত এখন দিয়াৰ পিছত মই আৰু এখন বাইক ল'লোঁ। সেইখন বাইক ভিডিঅ'ত আপোনালোকক দেখাইছোঁ, চাওক।